বন্ধুসকল নমস্কাৰ মই সন্তোষ ছেত্ৰী মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি এক ঐতিহাসিক দিন দীৰ্ঘদিনীয়া অপেক্ষাৰ আজি অন্ত পৰিছে দেশবাসীয়ে অধীৰ আগ্ৰহেৰে আজিৰ দিনটোলৈ বাট চাই আছিল অন্তত প্ৰভু শ্ৰী ৰামচন্দ্ৰই 500 বছৰৰ পিছত ৰামনগৰী অযোধ্যালৈ আজি প্ৰৱেশ কৰিছে ৰাম মন্দিৰৰ আজি প্ৰাণ প্ৰতিষ্ঠা কৰা হৈছে সমগ্ৰ দেশজুৰি উখল মাখল উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ দেশবাসীয়ে প্ৰভু শ্ৰীৰামক আদৰিবলৈ গাঁৱে ভূঞে চহৰে নগৰে থকা মঠ মন্দিৰবোৰত পূজা অৰ্চনা হোমযজ্ঞ আদি পাতি ৰাম ভক্তিত মগন হোৱা দেখিবলৈ পোৱা গৈছে সমান্তৰালভাৱে বন্ধুসকল আমাৰ ডিমৌ অঞ্চলো পিছপৰি থকা নাই ডিমৌ সাৰ্বজনীন দুৰ্গা মন্দিৰত প্ৰভু শ্ৰীৰামচন্দ্ৰক আদৰাৰ নিমিত্তে হোমযজ্ঞ পূজা অৰ্চনা আয়োজন কৰা হৈছে তাত কি কেনেকৈ এতিয়াৰ পৰিৱেশ কি কি অনুষ্ঠান চলি আছে সমগ্ৰ দৃশ্যসমূহ মই আপোনালোকক দেখুৱাম বন্ধুসকল এয়া মই ডিমৌ সাৰ্বজনীন দুৰ্গা মন্দিৰ প্ৰাংগণলৈ আহি পাইছোঁ নাম কীৰ্তন চলি আছে আই মাতৃসকলে ইয়াত নাম কীৰ্তন গাই আছে এয়া গোটেইখিনি মই দৃশ্য আপোনালোকে দেখুৱাৰ চেষ্টা কৰি আছো খুব উখল মাখল পৰিৱেশ মাৰ প্ৰধানৰ আহিছে আই মাতৃসকল লগ হৈ মাত্ৰ নাম কীৰ্তন কৰা দেখিবলৈ পোৱা গৈছে ইয়াত হোমযজ্ঞৰ কাৰণে প্ৰস্তুতি চলোৱা হৈছে এয়া বন্ধুসকল দাদিয়া কি হুঞ্জা হোমযজ্ঞ হোমযজ্ঞ কতি বাজি কৰা হ'ল 12 বাজি 12 বাজিৰ পৰা হোমযজ্ঞ আৰম্ভ হ'ব সকলোকে ভক্তমানক অনুৰোধ কৰা হৈছে ডিমৌ সাৰ্বজনীন দুৰ্গা মন্দিৰৰ পৰা ওলাই আহিছোগৈ এতিয়া ডিমৌ চাৰিআলিলৈ যাম বন্ধুসকল ডিমৌ চেম্বাৰ্ছ অফ কমাৰ্চ আৰু ডিমৌ অঞ্চলবাসী ৰাইজ একেলগ হৈ বিশাল শোভাযাত্ৰাৰ আয়োজন কৰিছে আজি দিনৰ পৰা আমাৰ চেম্বাৰ্ছ অফ কমাৰ্চে আমাৰ বেপাৰ বাণিজ্য সকলো ভাল হ'ব লাগে বেমাৰ আজাৰ সকলো ঠিক থাকিব লাগে আৰু আমাৰ মাছ আৰু পানী যেনেকৈ মিলে আমাৰ ডিমৌ চেম্বাৰ্ছ অফ কমাৰ্চে সকলো আমি মিলি থাকিব পৰাকৈ শ্ৰীৰামে আমাক আশীৰ্বাদ দিব বুলি আশা ৰাখি জয় শ্ৰীৰাম জয় শ্ৰীৰাম জয় শ্ৰীৰাম এতিয়া আমি শোভাযাত্ৰা কৰোঁ ইয়াৰ পৰা এই আইথান শিৱ মন্দিৰলৈকে কৰিব বিচাৰিছোঁ এতিয়া আমি আইথান শিৱ মন্দিৰলৈকে আমি শোভাযাত্ৰা কৰোঁ সকলোৱে লাইন পাতি ভালমতে লাহে লাহে কোনো খৰ দখৰা কৈ যাব বুলি আশা ৰাখিছোঁ
প্রসাদ বনাই আছে জয় শ্রী রাম প্রসাদ হইছে রে নাই হইছে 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 নয় জয় শ্রী রাম জয় শ্রী রাম